Moscow Patrile Swagotom Jonaisor, Emuhutar, big breaking Khobor, Agartala, Obotoran Korise, Sheikh Hasina, Bimane, Bangladesh or Okningor, Bapur City, Hondor Potami, Ohara Apunalok Jonaiko, Emuhutar Chitangor Khobor, Agartala, Obotoran Korise, Timode, Sheikh Hasina, Bimane, Tripura আৰক, Nichida Korise, Toto, Dehiri Polise, Polion Korise, Bangladesh, Prodhanmontri Koraki, Bangladesh, Prodhanmontri Sheikh Hasina, Podotiak, or Podotiak or Pisote, Dehiri Polan Korile, Prodhanmontri Sheikh Hasina, Dekonor. ভিন্ন প্ৰান্তত প্ৰতিবাদী আনন্দোৎসৱ তেলকৰ দেখা গৈছে বিশেষ বিমানজুকে পলায়ন কৰিছে শেখ হাসিনা কিছু সময় পূৰ্বে আগৰতলাত উপস্থিত হৈছে সামৰিক শাসকৰ হাতলৈ বাংলাদেশৰ শাসনৰ বাগজৰি এতিয়া দুমাহৰো অধিক সময় ধৰি বাংলাদেশত প্ৰতিবাদ হৈ আহিছিল প্ৰতিবাদী জনতাই যথেষ্ট জংগী ৰূপ লৈ আহিছিল আৰু তাৰ মাজতে আজিৰ দিনটোৰ আটাইতকৈ ডাঙৰ খবৰ পদত্যাগ কৰিলে শেখ হাসিনা ইতিমধ্যে পলায়ন কৰিছে সরকারি সাকরিত মুক্তি যোদ্ধাৰ পৰিয়ালৰ নামত 30% আখন সংৰক্ষণক লৈ হেজি প্ৰতিবাদ আৰম্ভ হৈছিল তার পিছতে অগ্নিগর্ভা হয়ে আছে প্রত্যেক দিনে ঘটনা ঘটি আছে আর ইয়াকে লৈ বাংলাদেশৰ অগ্নিগর্ভা পরিস্থিতির সৃষ্টি হয় চতুর্থবারৰ বাবে বাংলাদেশৰ প্রধানমন্ত্রী আসনত বহা শেখ হাসিনা বিৰোধিতা কৰি আহিছিল বাংলাদেশৰ একাংশ দল সংগঠন নাগৰিকে অসত পন্থা অবলম্বন কৰি শেখ হাসিনাৰ আৱামী লীগে 3/4 আসন দখল কৰিছিল কিহুতিয়া নিৰ্বাচনৰ পূৰ্বে শেখ হাসিনা চৰকাৰে বাংলাদেশৰ মূল বিৰোধী দলৰ প্ৰায়বোৰ শীৰ্ষ নেতাকে গ্ৰেপ্তাৰ কৰি কাৰাগাৰলৈ নিক্ষেপ কৰিছিল 25,000ৰো অধিক ৰাজনৈতিক নেতাকৰ্মী বন্দী কৰি থৈছিল শেখ হাসিনা চৰকাৰে প্ৰধান বিৰোধী বাংলাদেশ নেচনেলিষ্ট পাৰ্টিৰ নেতাসকলক ভয়ভাবুকিৰে দমন কৰি একনায়কত্ববাদী শাসন চলাই থকাৰ অভিযোগ আছে শেখ হাসিনাৰ দলৰ বিৰুদ্ধে কাল চলছে আমি সমস্ত রাজনৈতিক দলের নেতৃবৃন্দকে এখানে আমন্ত্রণ করেছিলাম ওনারা এখানে এসেছেন আমরা একটা সুন্দর আলোচনা করেছি সেখানে আমরা সিদ্ধান্ত নিয়েছি যে একটা ইন্টারিম গভর্নমেন্ট আমরা ফর্ম করব এবং ইন্টারিম গভর্নমেন্টের মাধ্যমে এদেশের সমস্ত কার্যকলাপ চলবে আমরা এখন মহামান্য রাষ্ট্রপতির কাছে যাব যে এই ইন্টারিম গভর্নমেন্ট ফর্মের ব্যাপারে ওনার সাথে আলাপ আলোচনা করে আমরা একটা ইন্টারিম গভর্নমেন্ট ফর্ম করে দেশ পরিচালনা করব আপনাদেরকে আমি কথা দিচ্ছি যে আপনারা আশাহত হবেন না আৰিয়া আমেৰিকা সেনাবাহিনীৰ মুৰব্বীৰ যি মন্তব্যতাৰ মুহূৰ্তত সেইখিনি সময়ৰ লগতে আমি এই কিছু দৃশ্য আমি দেখুৱাইছোঁ কেনেকৈ ৰাজপথত এতিয়া প্ৰতিবাদকাৰী ওলাই আহিছে হাতে হাতে লাঠি মুঠৰ ওপৰত এটা অভূতপূৰ্ব এটা পৰিৱেশ তাত হৈছে আৰু যি প্ৰতিবাদ যোৱা মাহৰে পৰা যি প্ৰতিবাদ তাত এতিয়া লৈকে প্ৰায় 300ৰো অধিক লোকৰ মৃত্যু ঘটিছে শেহতীয়া যিটো ঘটনা শেহতীয়া ঘটনাতে প্ৰায় এটা দিনতে 100ৰ শতাধিক লোকৰ যি মৃত্যু বা বহুজন যি আঘাতপ্ৰাপ্ত হোৱা ঘটনা তাৰ পিছৰে পৰা এই যি প্ৰতিবাদৰ জুইকুৰা উমি উমি জ্বলি আহিছিল আৰু তাৰ মাজতে শেখ হাসিনাই পদত্যাগ আসলতে এই প্রতিবাদকারীসকলে শেখ হাসিনার পদত্যাগ বিচারি আহিছিল আর শেখ হাসিনা অর্থাৎ প্রধানমন্ত্রীর বাসগৃহলৈকে আজি সমদল উলিয়ায় প্রতিবাদকারীসকলে আর ইতিমধ্যে শেখ হাসিনা পদত্যাগ করেছে আর পদত্যাগ করার পিছতে শেখ হাসিনাই বাংলাদেশ এসেছে বাংলাদেশের পৰা পলায়ন করেছে দেশ এৰি পলায়ন করেছে বাংলাদেশের প্রধানমন্ত্রীগৰাকীয়ে শেখ হাসিনা পলায়ন করেছে বাংলাদেশত শ্রীলঙ্কার দরে পরিস্থিতি এটা হয়েছে সেই ধরনের একটা তুলনা হয়েছে শ্রীলঙ্কার পরিস্থিতি কেনেকুৱা হয়েছিল তার জনতা কি ধরনের রাজপথলৈ ওলাই আহিছিল হাহাকার লাগিছিল গোটেই দেশখনত এটা তীব্র অর্থনৈতিক সংকটের মাজত পড়া শ্রীলঙ্কার যেটো প্রতিবাদের যেটো দৃশ্য আছিল বাংলাদেশত যেন আকৌ এখন শ্রীলঙ্কার ছবি আমি এই মুহূর্তত সেয়া অনুমান করব পারি বা সেই ধরনের আসলতে চর্চা হয়েছে সহস্রাধিক লোকে প্রধানমন্ত্রীর বাসগৃহ তথা গণভৱন প্ৰধানমন্ত্ৰীৰ বাসগৃহ তাত প্ৰৱেশ কৰিছে আনন্দ উল্লাস কৰিছে একাংশ লোকে দৃশ্য আমি আপোনালোকক দেখুৱাই আছোঁ বিভিন্ন ঠাইৰ এইবোৰ দৃশ্য এই মুহূৰ্তত আহি আছে আৰু কিছু দৃশ্য আমি লাভ কৰি আছোঁ মুঠৰ ওপৰত এটা অচলাৱস্থা দুবছৰ পূৰ্বে শ্ৰীলংকাত নিশ্চয়কৈ মনত আছে আমাৰ দৰ্শকৰ বহুতৰে যে প্ৰতিবাদকাৰীয়ে কেনেকৈ এটা অনুৰূপ পৰিস্থিতি এটা উদ্ভৱ কৰিছিলে
তেওঁলোকে প্রধানমন্ত্রীর ঘর বা তেওঁলোকৰ রাষ্ট্রপ্রধানের ঘর কেনেকৈ তেওঁলোক তাত আসলতে এক প্রকার সোমাই পড়েছিল আর তার লগতে এতিয়া আহিছো সীমান্তর কথা লৈ বাংলাদেশের অগ্নিগর্ভ এই যে গোটেই পরিস্থিতি তার পাছতে মানকাছৰৰ ভারত বাংলা সীমান্ত সিল করে দিয়া হয়েছে পুনৰ কৈছো মানকাছৰৰ ভারত বাংলা সীমান্ত সিল করে দিয়া হয়েছে সিল করে দিয়া হয়েছে এটা যাতে কোনো ধরনের বিক্ষিপ্ত ঘটনা নঘটে বা কিছু আশঙ্কাতে সিল করে দিয়া হয়েছে বাংলাদেশের অগ্নিগর্ভ পরিস্থিতির পিছতে মানকাছৰৰ ভারত বাংলাদেশ সীমান্ত বঙ্গবন্ধু তথা দেশখনের প্রথমগী প্রধানমন্ত্রী শেখ মুজিবুর রহমানের ফটো প্রতিমূর্তিও লণ্ডভণ্ড করেছে ইয়া চাওক এয়া দৃশ্য প্রতিবাদকারিয়ে লাঠি লৈছে শেখ মুজিবুর রহমানের ফটো প্রতিমূর্তি সকলখিনি লণ্ডভণ্ড করেছে প্রতিবাদকারিয়ে এই মুহূর্তে আমি সংযুক্ত হয়েছো ফোন যোগে আমার সেলিম রাজার সহ এই মুহূর্তে সংযুক্ত হয়েছো রাজা পেলে তো আপসে জাননা চাহেঙ্গি কি ফিলহাল কি স্থিতি কেসি বনি হুই হ্যাঁ এই মুহূর্তে আপনার বাংলাদেশের প্রধানমন্ত্রী শ্রী জি শ্রী প্যান্ডেল চলে গেছেন আর আপনার বর্তমানে এখন সেনাবাহিনী হাতে ক্ষমতা হস্তান্তর করেছে এখন আপনার রাত্রে অথবা দুই তিন দিনের ভিতরে আপনার সিদ্ধান্ত হবে আপনার অন্তর্বর্তীকালীন সরকারের গঠন হবে রাষ্ট্রপতির সাথে পরামর্শ করে একটা সিদ্ধান্ত নেবে আর কি এই যে অবস্থা এখন বর্তমানে অবস্থা आप जो बता रहे हैं अभी अभी की स्थिति कैसी बनी हुई है इसके बाद जो अभी कुछ ही समय पहले जो सेना के शीर्ष या फिर टॉप ऑफिसर्स ने जो प्रेस कॉन्फ्रेंस का आयोजन किया गया था उसमें से क्या बताया जा सकता है সেলিম রাজা আমার সহ আছে আমার ঢাকার সাংবাদিক ইতিমধ্যে কিছু কথা জানাইছে আমাক পোনপটিয়াক আর আমি যুদ্ধ দৃশ্য আপনার দেখাইছো চাওক এয়া গণভবনত প্রহার যতিবাদকারী সুমাই পড়ার যদি দৃশ্য বা বিভিন্ন ঠাই যত বেরিকেড আসে সেই বেরিকেড পার হয়েছে প্রতিবাদকারী জঙ্গি রূপ লৈছে আর তার মাজতে অগ্নিগর্ভ বাংলাদেশের গোটেই পরিস্থিতি শেখ হাসিনার পদত্যাগ আর পদত্যাগের পিছতে বিশেষ বিমান যোগে ইতিমধ্যে পলায়ন করেছে শেখ হাসিনায় প্রতিবাদকারীর ওসর শেখ হাসিনায় প্রতিবাদকারী দাবি মানি লৈ ইতিমধ্যে পদত্যাগ করলে আর তার পিছতে দেশ এরিছে প্রত্যেক মুহূর্তে নতুন নতুন খবর আহি আছে কিন্তু প্রশ্নটো হয়েছে যে ইয়ার পিছত কি এখন সরকার বর্তমান এখন তেওঁলোকে যে এখন সরকারের কথা কোৱা হয়েছে যে বর্তমান এখন সরকারে এই গোটেই পরিস্থিতি সম্ভালিব চাকরি সরকারের সংরক্ষণের নীতির বিরুদ্ধে প্রতিবাদ আরম্ভ হয়েছিল যোৱাটো মাহ তার পিছতে এই যে প্রায় তিনিশমান লোকের যে মৃত্যু ঘটিছে এতিয়ালৈকে সেই রেজার্ভেশন বা সংরক্ষণের ব্যবস্থাটুক লৈ গোটেই গোটেই পরিবেশ জটিল হয়ে পড়ি আজির দিনটির এইখানে আপডেট ফোন যোগে সংযুক্ত হয়েছে আমার সাংবাদিক শাহজাহান আলীর সহ মানকাছৰৰ শাহজাহান স্বাভাবিকতে যে অনুমান করব পারি ইতিমধ্যে আমি জানাইছো আমার দর্শকক যে ভারত বাংলা সীমান্ত খুব বেশি নিরাপত্তারক্ষীর বা নিরাপত্তারক্ষীর কাঢ়া দৃশ্য আর সীমান্ত বন্ধ করা হয়েছে হয় গীতাশ্রী নিশ্চিতক কব লাগবে দক্ষিণ মানকাছৰ জেলা যে ভারত বাংলা সীমান্ত যে শাহপাড়া যে বিওপি আছে সেই বিওপিত কিন্তু দেখা গৈছে যে বাংলাদেশৰ পৰা কোনো মানুহে যেন আহিব নোৱাৰে তাৰ কাৰণে কিন্তু বিএছএফৰ যে জোৱানসকল আছে বিএছএফৰ জোৱানসকলে কিন্তু কটকটীয়া নিৰাপত্তা বেষ্টনী ইতিমধ্যে গঢ়ি তুলিছে শাহপাড়াৰ পৰা আপোনাৰ মহেন্দ্ৰগঞ্জলৈকে যিমান বিওপি আছে ভাৰত বাংলা সীমান্তৰ সীমান্ত দি যে কোনো মানুহ বাংলাদেশৰ পৰা ভাৰতলৈ আহিব নোৱাৰে কাইটা তাৰ ওপৰত ৰাতিও যেন আহিব নোৱাৰে তাৰ কাৰণে কিন্তু অধিক বিএছএফ ইতিমধ্যে ৰূপায়ণ কৰিছে সীমান্ত দেখা গৈছে যে কটকটীয়া নিরাপত্তা বেষ্টনী গড়ে তুলিছে যেন কোনো বাংলাদেশী নাগরিকে যেহেতু বাংলাদেশত যেহেতু কটা আন্দোলন ইতিমধ্যে অধিক গুরুত্ব পাইছে আর দেখা গৈছে যে ভয়াবহ রূপ ধারণ করেছে খন্দেকুমার পিছতে বাংলাদেশের প্রধানমন্ত্রী শেখ হাসিনা কিন্তু দেশ এরি পলায়ন করেছে তার সত্ত্বেও দেখা গৈছে যে ভারতের যোৱানসকল আছে বিএসএফর যোৱানসকলে বিএসএফর যোৱানসকলে বাংলাদেশের পৰা কোনো মানুহ যেন আহিব নোৱাৰে তার কারণে কিন্তু ইতিমধ্যে কটকটীয়া ব্যবস্থা গড়ে তোলা পরিলক্ষিত হয়েছে গীতাশ্রী এটা অগ্নিগর্ভ পরিস্থিতি হয়ে আসে বাংলাদেশত আর তার পিছতেও খুব বেশি কাঢ়া নজর রখা হয়েছিল কিন্তু আজির এই পরিস্থিতি আর পিছতো হয়তো পরিস্থিতি জটিল হওয়ার আশঙ্কার প্রতি লক্ষ্য রাখি এই ধরনের আসলে সীমান্তত পহরা খুব কঠোর হয়ে থাকিব বলে অনুমান করিব পারি
হয় গীতাশ্রী নিশ্চিতকৈ কব লাগিব দেখা গৈছে যে বাংলাদেশত অধিক ভয়াবহ রূপ ধারণ করেছে ধারণ করার পিছতে দেখা গৈছে যে যেসমূহ বর্ডার এরিয়া আছে সীমান্ত এরিয়া আছে সীমান্ত এরিয়াত দেখা গৈছে বিএসএফর যে জওয়ানসকলে আছে জওয়ানসকলের লগত মই কথা পাতিছো জওয়ানসকলে অধিক বিএসএফ আর রূপায়ণ করেছে যেন কোনো দুষ্কৃতিকারী তথা বাংলাদেশের নাগরিকে কোনো ভারতত কোনো পধ্যে যেন সোমাব নয় তার কারণে কিন্তু বিএসএফে অধিক গুরুত্ব আরোপ করেছে যেতালেক বাংলাদেশের যে পরিস্থিতি খাম নাকাটে তেতালেক ভারতের মানুষকে বাংলাদেশ যাবলে ইতিমধ্যে মানা করেছে যেহেতু মই যত উপস্থিত আছো ইয়াত মানকাতর শাহপাড়া যে ইমিগ্রেশন আছে ইয়ারপা বাংলাদেশ বাংলাদেশ যাব পারি সেই গেটটি ইতিমধ্যে সিল করে দিয়া হয়েছে যেতালেক বাংলাদেশের পরিস্থিতি সেও নাকাটে তেতালেক ভারতের মানুষ বাংলাদেশত যাব নিব আর বাংলাদেশের মানুষ ভারত আহব নয় সেই কারণে কিন্তু বন্ধ থাকার অনুমান করব পারি গীতাশ্রী এতালেক কোনো নির্দিষ্ট কোনো টাইম দিয়া নাই বিএসএফে যেতালেক বাংলাদেশের পরিস্থিতি হেয় হয় তেতালেক সেই গেট খন বন্ধ থাকিব আর অধিক যে গুরুত্ব ভারত বাংলা সীমান্ত যে সীমান্ত আছে সীমান্ত অঞ্চল ইতিমধ্যে অধিক গুরুত্ব দিয়া পরিলক্ষিত হয়েছে বিএসএফ জওয়ানসকল গীতাশ্রী হয় ধন্যবাদ জ্ঞাপন করেছো আমি আপডেট আপনার পর কিছু জানিলো সীমান্তত হেয়া যে বিওপি হেয়া তাত বন্ধ করা হয়েছে আর গোটেই তাত সীমান্তত ভারত বাংলা সীমান্তত মানকাসরত খুব বিশেষ পহরার ব্যবস্থা করা হয়েছে নিরাপত্তারক্ষী বর্তমান কাঢ়া নজর রাখি আছে আমি আমি দৃশ্য কিছু দেখাইছো এয়া যে দৃশ্য কাজল করি এই মুহূর্তে আগরতলার পর আমার সাংবাদিক সংযুক্ত হয়েছে কাজল যে পরিস্থিতি কি দেখিছে তাত আৰু সমান্তৰালকৈ আমি সীমান্তৰ কথা ইতিমধ্যে জনাই আছিলোঁ আগৰতলাত আহি শেখ হাসিনাৰ বাহনে অৱতৰণ শেখ হাসিনাৰ বিমানে অৱতৰণ কৰিছে এতিয়ালে বিমান অৱতৰণ কৰিছে বুলি খবৰটো স্পষ্ট হোৱা নাই কিন্তু এয়াৰপৰ্টত আপোনাৰ হাই এলাৰ্ট হৈ আছে এটা এক ঘণ্টা ডেৰ ঘণ্টাৰ মাজতে বিশেষ বিমান আহিব বুলি সূত্ৰৰ খবৰ এয়াৰপৰ্টৰ পৰা এটা সূত্ৰৰ খবৰ এটা এক ঘণ্টা বা ডেৰ ঘণ্টাৰ মাজতে বিশেষ বিমান আহিব এনেকুৱা আৰু এয়াৰপৰ্টত এক্সট্ৰা সিকিউৰিটি যোনটো হয় এয়াৰপৰ্টৰ বাহিৰৰ ছাইডত এক্সট্ৰা সিকিউৰিটি বন্ধ মানে বহুত ভিৰ দেখা গৈছে আৰু বিএছএফৰ লগত কথা হৈছে বিএছএফ আৰু আখাউড়া বৰ্ডাৰত আৰু আপোনাৰ ডিপ্লয় বিএছএফৰ বেটেলিয়ান আৰু মানে বিএছএফ পাৰ্চন আৰু বঢ়াই দিছে বৰ্ডাৰত হয় কাজল যেহেতু আমি সীমান্তৰ কথা পাতিম বা আপুনি ইতিমধ্যে যেহেতু কৈছে যে এতিয়ালৈকে নিশ্চিত হোৱা নাই যে শেখ হাসিনা বৰ্তমান আগৰতলাত আছে বা ত্ৰিপুৰাত অৱতৰণ কৰিছে কিন্তু সম্ভাৱনা সেয়াই যিহেতু আপুনি কৈছে যে এয়াৰপৰ্টত বা বিমানবন্দৰত খুব বেছি কাঢ়া নিৰাপত্তা কিন্তু সম্ভাৱনাই অধিক যে তাতেই তেওঁ অৱতৰণ কৰিছে বা তাতেই তেওঁ আছে বৰ্তমান যদিওবা এইখিনি কথা আচলতে স্পষ্টকৈ কোৱা হোৱা নাই এইটো লেচুবাগান লেচুবাগান ইয়াত আৰ্মি হেডকোৱাৰ্টাৰ আছে ত্ৰিপুৰাৰ মাজত আহিলে লেচুবাগান আৰ্মি ইয়াৰ হেডকোৱাৰ্টাৰৰ মাজত হেলিপেড আৰু চববিলাক ব্যৱস্থা আছে আহিলে ইয়াতে আহিব আৰ্মি বিএছএফৰ লগত যোনটো কথা পাতিছো বিএছএফৰ সূত্ৰৰ পৰা কৈছে যে আহিলে আৰ্মিৰ আণ্ডাৰতে আহিব বিএছএফৰ আৰু আৰ্মিৰ আণ্ডাৰতে আহিব এনেকুৱা এটা খবৰ পাইছো আৰু এয়াৰপৰ্টত এতিয়ালৈ এয়াৰপৰ্টত খবৰ লৈছো এয়াৰপৰ্টৰ মাজতে এটা সূত্ৰৰ খবৰ আছে কি এক ডেৰ ঘণ্টাৰ মাজতে বিশেষ বিমান আহিব পাৰে এনেকুৱা খবৰ আছে নিরাপত্তার দিকটু কক যদি আহে যেহেতু এতিয়ালৈকে এতিয়ালৈকে যেহেতু কোৱা হোৱা নাই যে আহিছে নে নাই নিশ্চিত কৰা হোৱা নাই কিন্তু আমাৰ হাতত যিখিনি খবৰ আছে এতিয়ালৈকে আমি জনাই আছো দৰ্শকক যে ইতিমধ্যে তেওঁ অৱতৰণ কৰিছে বা তেওঁ তাত হয়তো আছে আগৰতলাত কিন্তু যিহেতু আপুনি গ্ৰাউণ্ডৰ পৰা জনাই আছে আৰু কৈ আছে যে আনুষ্ঠানিকভাৱে একো কোৱা নাই ফৰ্মেলি একো কোৱা নাই কাজল তাত নিৰাপত্তাৰ যিটো চিটুৱেশ্যন বা নিৰাপত্তাৰ গোটেই পৰিৱেশটো দেখি আপোনাৰ কি লাগে আহে আপোনাৰ ত্ৰিপুৰাৰ মাজত আকৌ আহিছে আগো আহিছে গেষ্ট হৈ ত্ৰিপুৰাৰ মাজত আকৌ আহিছে ইয়াত সুবিধা আছে বহুত বড় ডাঙৰ গেষ্ট হাউচ আছে আৰু ত্ৰিপুৰাৰ মাজত সব ৰকমৰে ব্যৱস্থা আছে যদি আহে তো ইয়াত থাকিব আৰু আৰ্মিৰ আণ্ডাৰত আহিলে এইটো আপোনাৰ খবৰটো মই কনফাৰ্ম কৰি সীমান্তত এতিয়াই খবৰ লৈছো সীমান্তত মানে আপোনাৰ বিএছএফ আৰু ডিপ্লয় কৰিছে আখাউড়া চেকপোষ্ট ইয়াত আগৰতলা চহৰৰ ওচৰতে আখাউড়া চেকপোষ্ট আছে ইয়াত আপোনাৰ বিএছএফ পাৰ্চন বহুত বঢ়াই দিছে স্পৰ্শকাতৰ চেনচিটিভ তেনেকুৱা কিছু বিশেষ জোনৰ কথা কব পাৰি নেকি যে সীমান্তত তেনেকুৱা কিছু বিশেষ জোন বা বিশেষ কিছু অঞ্চল অঞ্চলটো ইয়াত তো বৰ্ডাৰত এৰিয়াত তো এনেকুৱা ঠাণ্ডাই লাগিছে কিন্তু বিএছএফ ডিপ্লয় কৰিছে আৰু যেতিয়া আপডেট হ'ব মই দি থাকিম
নিশ্চয় নিশ্চয় কাজল, এই মুহূর্তে আমি বিদায় লৈছো আপোনাৰ পৰা। যি ধৰণে আপডেট আহে আপোনাৰ হাতত আমি আমাৰ দৰ্শকক জনাই গৈ থাকিম। এই মুহূর্তে আমাৰ সতীৰ্থ আগৰতলাৰ পৰা আমাৰ সাংবাদিক কাজল গৰিয়েতে জনাইছে যে নিৰাপত্তা কিন্তু খুব বঢ়াই তোলা হৈছে বা এয়াৰপোর্টত বিমানবন্দৰতো আগৰতলা বিমানবন্দৰতো খুব কাঢ়া এটা নিৰাপত্তা বেচনী তেওঁ দেখা পাইছে বা তেনেকুৱা এটা অনুভৱ হৈছে। আৰু যিখিনি তথ্য এতিয়ালৈকে তেওঁ আহি আগৰতলাত অৱতৰণ কৰিছে, তেওঁ আগৰতলাৰ বিমানবন্দৰত হয়তো থাকিব পাৰে, হয়তো বিশেষ এটা নিৰাপত্তা বেচনীত শ্বেখ হাসিনা থাকিব পাৰে, যিহেতু প্ৰধানমন্ত্ৰী হৈ আছিলে, পদত্যাগ কৰিছে, হয় মাত্ৰ আজি পদত্যাগ কৰিছে, তাৰপিছতে যি এটা অভ্যুত্থানৰ এটা যি সন্মুখীন হৈছে বা বাংলাদেশৰ যি এটা আভ্যন্তরীণ যে একটা অগ্নিগর্ভা পরিস্থিতি, করবা জুই জ্বলিছে, করবা লাঠিলে উলা আহিছে জনতা, করবা আকৌ প্রতিবাদকারী আৰু আরক্ষীর খণ্ড যুদ্ধর মাজত হতাহতি দুইটা পক্ষর হয়েছিল, এতিয়ালৈকে প্রায় 100 মান লোকের মৃত্যু ঘটিছে দুটামান দিনের ভিতরতে, আর তেনেকুৱা ধরনের একটা ভয়ানক পরিস্থিতি। তাত বাহন চাওক, জ্বলি ছাই হয়ে যাওয়া বাহন আর সুবুরিয়া রাষ্ট্র সীমা, দীঘলীয়া সীমা, উত্তর পূর্বাঞ্চলের দীঘলীয়া সীমা এটা আছে বাংলাদেশের সৈতে, একটাই সীমা বা সেই বর্ডার অঞ্চল সমূহ বিশেষ এতিয়া নিরাপত্তা বাহিনী কটকটিয়া করে তোলা হয়েছে। এরিয়াল ভিজুয়ালস আমি আপোনালোকক দেখুৱাইছো, চাওক আকাশ মাৰ্গৰ পৰা লোৱা কিছু ভিজুৱেলছ, তাত কেনেকৈ মানুহ গোট খাই আছে। গণভৱন যিটো চৰকাৰী ঘৰ প্ৰধানমন্ত্ৰীৰ, সেই তাত বহু লোকে প্ৰৱেশ কৰিছে। আন কিছু খবর আগবাড়ি, এজাক বরষুণতে পুনের ডুব গল গুয়াহাটী মহানগর, মহানগরীত ভয়ঙ্কর কৃত্রিম বান, কৃত্রিম বান ডুব গেছে মহানগরীর বিভিন্ন প্রান্ত, রুক্মিণী গাঁও, জুরত, চানমারি সার্ভে কৃত্রিম বান, কৃত্রিম বানের মহানগরীর তীব্র যানজট হয়েছে, রাজপথত আবদ্ধ হয়ে পড়েছে স্কুল বাসকে ধরে বিভিন্ন যান বাহন, এইবর দৃশ্য চাওক, এয়া পদপথ আর মূল পথ সকল একাকার হয়ে গেছে, সকল সমান হয়ে গেছে, এয়া সম্ভবত এয়া ফ্লাইওভারের তলর কিছু দৃশ্য, আর সেই দৃশ্যাংশ দেখা গেছে যে এয়া গণেশগুড়ির দৃশ্য আমি আপনার দেখাইছো। এইখানে সময়সাত ইয়াত বহু ঠাইত এনেক পানি হয়েছে, তা পথ আর পদপথ একাকার হয়েছে, বহু বাহন পানী তেনেকৈ আবদ্ধ হৈ আছে, স্কুল বাছৰ পৰা আৰম্ভ কৰি বহু বাহন এই মুহূৰ্তত আবদ্ধ হৈ পৰিছে। মহানগৰীত পুনৰ কৃত্ৰিম বানপানী, ধাৰাষাৰ বৰষুণ গুৱাহাটী মহানগৰীত, আৰু তাৰ পিছৰে পৰা পৰিস্থিতি মহানগৰীৰ আকৌ সেই কৃত্ৰিম বানৰ জটিল পৰিস্থিতি। চানমাৰিৰ পৰিৱেশ আমি দেখুৱাম, চানমাৰিটো একে বহুখিনি পানী হৈছে ৰাস্তাত, ৰাজপথত বহুখিনি পানী, অসীম দত্ত আমাৰ সৈতে আছে, আমাৰ সতীৰ্থ অসীম, ভালেখিনি পানী বৰষুণৰ পিছতে আকৌ সেই একেখন ছবি, কৃত্ৰিম বানপানী জুৰুলা মহানগৰবাসী। চাওক মই মুহূৰ্তত গুৱাহাটী ক্লাবৰ সন্মুখত আছো, চানমাৰিটো একেই পৰিৱেশ আৰু গুৱাহাটী ক্লাবৰ সন্মুখত এইকাৰণে উপস্থিত হৈছো যে গুৱাহাটী ক্লাবৰ এই যি পৰিৱেশ, এই পৰিৱেশ এজাক বৰষুণত যেনেদৰে চানমাৰি বুৰ যায়, যেনেদৰে হাতীগাঁওবোৰ যায়, নবীন নগৰ, অনিল নগৰবোৰ যায়, ঠিক তেনেদৰে গুৱাহাটী ক্লাবৰ সন্মুখভাগতো কিন্তু একেই পৰিৱেশ দেখিবলৈ পোৱা যায়। কিন্তু সেই পৰিৱেশ আমি দেখুৱাৰ পৰা আঁতৰত থাকোঁ বা সেই পৰিৱেশ আমি নেদেখুৱাওঁ, কিন্তু এই মুহূৰ্তত আমবাৰীৰ এই যি পৰিৱেশ বা গুৱাহাটী ক্লাবৰ সন্মুখৰ যি পৰিৱেশ, সেই পৰিৱেশ চাওক, দৃশ্য দেখিলে গম পাব পাৰি কেনে এক ভয়াৱহ পৰিৱেশৰ সৃষ্টি হৈছে। আৰু গুৱাহাটী ক্লাবৰ সন্মুখৰ থকা যিসমূহ বাহন আছে, ইখনৰ পিছত সিখন বাহন বুৰ যোৱাৰ উপক্ৰম হৈছে, আৰু সমান্তৰালভাৱে দুচকীয়া যিসমূহ বাহন আছে সেই বাহনসমূহৰ আমি দৃশ্য দেখুৱাইছো, দুচকীয়া বাহনসমূহ বুৰ গৈছে, প্ৰায় যি দুচকীয়া বাহনসমূহ স্কুটিয়ে হওক বা বাহনসমূহ, সেই বাহনসমূহ বুৰ গৈছে, আৰু কাষত থকা যিসমূহ চাৰিচকীয়া বাহন, সেই চাৰিচকীয়া বাহনসমূহ বুৰ গৈছে, আৰু সমান্তৰালভাৱে যিসকল পথচাৰী আছে, অহা যোৱা কৰা যিসকল লোক আছে, সেই লোকসকলৰ মাজত এক অভাৱনীয় পৰিৱেশৰ সৃষ্টি হৈছে। প্ৰতিগৰাকী লোকৰ মাজত এতিয়া এক শংকাময় পৰিৱেশৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে, কাৰণ একাঁঠু ওপৰলৈকে পানী পাইছে, আৰু একাঁঠু ওপৰলৈকে পানী পোৱাৰ ফলত প্ৰতিগৰাকী লোকে এই যি ভয়াৱহ পৰিৱেশ বা সাগৰ সদৃশ যি পৰিৱেশ, সেই পৰিৱেশৰ মাজেদি তেওঁলোকে আগবাঢ়ি যাবলৈ তেওঁলোকে শংকাবোধ কৰিছে, যদিও যিহেতু নিজৰ যিসমূহ কাম আছে, নিজৰ কামসমূহৰ বাবে তেওঁলোক আগবাঢ়িব লগা হৈছে, ওলাই আহিব লগা হৈছে, বা অফিচ কাছাৰীৰ পৰা যোৱাৰ সময় হৈছে, গতিকে তেওঁলোকে অহা যোৱা কৰিবলৈ বাধ্য, কিন্তু প্ৰতিগৰাকী লোকে মনত এটা শংকা লৈ, মনত এটা ভয় লৈ, নিশ্চয়কৈ এনেকুৱা কৃত্ৰিম বানপানীৰ মনত শংকা ভয় লৈয়ে আচলতে প্ৰতিগৰাকী আগবাঢ়িছে। স্কুল বাছো বহুখিনি আবদ্ধ হৈ পৰিছিলে যিহেতু স্কুল ছুটি হোৱা সময় আছিলে। নিশ্চয়কৈ স্কুল ছুটি হোৱাৰ সময়, অফিচ কাছাৰী ছুটি হোৱা সময়, গতিকে সেই যিসমূহ লোক, আৰু মই মুহূৰ্তত যদি কওঁ চানমাৰিৰ ফালে যিসমূহ স্কুল বাছ যায়, সেই স্কুল বাছসমূহ আবদ্ধ হৈ পৰে, কাৰণ ইয়াৰ পূৰ্বে যি
বৰষুণৰ পৰিমাণ বৃদ্ধি পাইছিলে কেইটামান দিনৰ পূৰ্বে, সেই সময়ছোৱাত দেখিবলৈ পোৱা গৈছিল ইখনৰ পিছত সিখন বাছ আবদ্ধ হৈ পৰিছিল, ইখনৰ পিছত সিখন স্কুল বাছ আবদ্ধ হৈ পৰিছিল। গতিকে এই যি সময়ত এজাক বৰষুণ আহিছে, এই বৰষুণজাকৰ পিছতে কিন্তু এই পৰিৱেশ দেখিবলৈ পোৱা গৈছে। আৰু ছাত্ৰ ছাত্ৰীসকল বা বিদ্যালয়ৰ পৰা অহা যোৱা কৰা যিসকল ছাত্ৰ ছাত্ৰী, অফিচ কাছাৰীৰ পৰা ওলাই অহা যিসকল লোক আছে, সেই লোকসকলৰ মাজত কিন্তু এই মুহূৰ্তত এক অন্য এক পৰিৱেশ দেখিবলৈ পোৱা গৈছে। কাৰণ এই দৃশ্য যদি চাই, মোৰ এই মুহূৰ্ত পৰ্যন্ত একাঠোপৰ ওপৰলৈকে যিহেতু পানী পাইছে, গতিকে এই মুহূৰ্তত এই পৰিৱেশে সূচাইছে বা এই পৰিৱেশে স্পষ্টভাৱে কৈছে যে গুৱাহাটী মহানগৰ এয়া হৈছে স্মাৰ্ট চিটি গুৱাহাটী মহানগৰ, আৰু এয়া হৈছে স্মাৰ্ট চিটি গুৱাহাটী মহানগৰৰ পৰিৱেশ। নিশ্চয়কৈ আমি বিদায় লৈছোঁ এই মুহূৰ্তত, ধন্যবাদ। আৰু এয়া এজাক বৰষুণৰ পিছতে গুৱাহাটীৰ স্বৰূপ প্ৰায় এনেকুৱা হয়। বৰষুণ কিছু ধাৰাসাৰ বৰষুণ আছিলে আৰু এইখিনি বৰষুণৰ পিছত এয়া কেৱল চানমাৰী বা গুৱাহাটী ক্লাব বুলি নহয়, গণেশগুৰি দৃশ্য আমি দেখুৱাইছোঁ, বিভিন্ন ঠাইত পানী, হাতীগাঁৱৰ পৰা আৰম্ভ কৰি বিভিন্ন ঠাইত বাট পথত পানী। আৰু কেৱল এয়া আমি এটা গুৱাহাটী এটা পথ বা তেনেকুৱা নহয়, আচলতে গোটেই বহু অঞ্চল, বৃহৎ অঞ্চলত এনেকৈ পানী হৈছে আৰু কৃত্ৰিম বানত ডুব গৈছে মহানগৰীৰ বিভিন্ন ঠাই, বিভিন্ন প্ৰান্ত। অৱশ্যে ধাৰাসাৰ বৰষুণৰ পৰিমাণ যথেষ্টখিনি আছিলে, কম সময়ৰ ভিতৰতে ভালে কিছু বৰষুণ দিছিলে আৰু সেই বৰষুণৰ পিছতে সেই একেধৰণৰ অৱস্থা পূৰ্বেও যি ছবিৰ বা যি অৱস্থাৰ সন্মুখীন হৈ আছে গুৱাহাটীৰ মহানগৰীৰ বাসিন্দাৰ। পুনৰবাৰ অসীমৰ সৈতে সংযুক্ত হম। অসীম, আপুনি যদি কথা পাতে কাৰোবাৰ সৈতে। নিশ্চয় কিছু সংখ্যক লোক আছে, মই তেওঁলোকৰ ওচৰলৈ যাম, তেওঁলোকৰ মতামত মই ল'বলৈ চেষ্টা কৰিম, কিন্তু ভয়ংকৰ পৰিৱেশ, সেই পৰিৱেশৰ মাজতে তেওঁলোকৰ সৈতে মই কথা পাতিবলৈ চেষ্টা কৰিম। দাদা, এক অভাৱনীয় পৰিৱেশ, সাগৰ সদৃশ পৰিৱেশ হৈ পৰিছে, কি ক'ব? মই ক'ব নাজানো, কি ক'ব দাদা, সাগৰ সদৃশ এক পৰিৱেশ দেখিবলৈ পোৱা গৈছে। একদম বেয়াই কথা, আৰু এই হৈয়ে থাকে, বৰষুণ আহিলে, সৰুকৈ বৰষুণ অলপ সময় মাৰিলেও এই এনেকুৱা হৈ যায়, গতিকে কি ক'ম আৰু। একে পৰিৱেশ হৈ গৈছে তাত, জানো অনিল নগৰ নবীন নগৰ যেনেকুৱা পৰিস্থিতি, ইয়াতো সেই একেই পৰিৱেশ সৃষ্টি হৈছে, গতিকে এয়া আৰু কি ক'ম আৰু। নিশ্চয়কৈ একেই পৰিৱেশ, অনিল নগৰ নবীন নগৰত যেনে পৰিৱেশ, ইয়াতো একেই পৰিৱেশ বুলি। এনে বৰষুণ এজাক দিলে যি পৰিৱেশ সৃষ্টি হয় বা যেনে ভয়ংকৰ ঘটনা সংঘটিত হয়, শোকাবহ ঘটনা সংঘটিত হয়, যাৰ বাবদ এনেদৰে ফুটপাথত বা এনেদৰে পদপথত খোজ দিওঁতেও কিন্তু আমাৰ বুকু কঁপি উঠিছে। দাদা, কি ক'ব, সাগৰ সদৃশ পৰিৱেশ গুৱাহাটী ক্লাবত এই মুহূৰ্তত এক সমুদ্ৰ সদৃশ পৰিৱেশ দেখিবলৈ পোৱা গৈছে, সাগৰ সদৃশ পৰিৱেশ দেখিবলৈ পোৱা গৈছে, কি ক'ব? কি ক'ম আৰু, মানে হঠাৎ পানী হৈ গ'ল, দোকান চোকান এতিয়া মানে অট নিলাৰ দৰে হৈ গ'ল, নিয়াৰ কাৰণে বৰ অসুবিধা হৈ গ'ল, মানে কি ক'ম আৰু, গুৱাহাটীৰ পৰিৱেশ বেয়া হৈছে আৰু, ভাল হোৱা নাই। স্মাৰ্ট চিটি গুৱাহাটী, হয় গুৱাহাটী, গুৱাহাটীৰ কাৰণে বৰ পৰিস্থিতি বেয়া হৈ গৈছে। এয়া স্মাৰ্ট চিটি হয় জানো গুৱাহাটী? নহয় স্মাৰ্ট চিটি নহয়, এয়া গুৱাহাটী স্মাৰ্ট চিটি কেতিয়াও হ'ব নোৱাৰে, প্ৰতিগৰাকী লোকে কৈছে এয়া স্মাৰ্ট চিটি কেতিয়াও হ'ব নোৱাৰে। গতিকে আৰু লোক আছে, মই তেওঁলোকৰ ওচৰলৈ যাম, তেওঁলোকৰ সৈতেও মই কথা পাতিবলৈ চেষ্টা কৰিম। এগৰাকী বিশেষ ব্যক্তিৰ যিখন দুচকীয়া বাহন আছিল, স্কুটি আছিল, সেই স্কুটিখন এই মুহূৰ্তত বুৰ যোৱা পৰিলক্ষিত হৈছে। দাদা, স্কুটি বুৰেই গ'ল কিন্তু, কি কৰিব আৰু, উপায় নাই, গুৱাহাটীৰ কৃত্ৰিম বান, স্মাৰ্ট চিটি হয়নে? একেবাৰে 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 এয়াই মুহূৰ্তত দেখুৱাইছোঁ আমি পৰিৱেশ, গুৱাহাটী ক্লাবৰ পৰিৱেশ দেখুৱাইছোঁ, গুৱাহাটী ক্লাবত এই যি পৰিৱেশ, আৰু সম্ভৱতঃ এই পানী সহজে ওলাইও নাযায় গৈছে। অসীম, এই পানী সহজে হয়তো ওলাইও নাযায়, তেনেকৈ হয়তো থাকিব কিছু সময়, কিয়নো বৰষুণ এতিয়া হৈ আছে আৰু বৰষুণৰ পৰিমাণো আজি বেছি আছিলে অকণমান, তাৰ মাজতে এই ধৰণৰ অৱস্থা, অৰ্থাৎ কল্পনা কৰা হাতীগাঁও বা আন আন যিসমূহ ঠাই য'ত পানী সাধাৰণতে হয়, সাধাৰণ এজাক বৰষুণ দিলে হয়, তাত কি ধৰণৰ অৱস্থা হ'ব? এই লোকসকলো কিন্তু এই মুহূৰ্তত আবদ্ধ হৈ পৰিব লগা পৰিৱেশৰ সৃষ্টি হৈছে। এয়া হৈছে গুৱাহাটী মহানগৰীৰ পৰিৱেশ আমি দেখুৱাইছোঁ, গুৱাহাটী ক্লাবৰ পৰিৱেশ দেখুৱাইছোঁ। আজিৰ দিনটোত গুৱাহাটী ক্লাব এইকাৰণে আমি বাছি লৈছোঁ যে অনিল নগৰ, নবীন নগৰ, চানমাৰী, হাতীগাঁৱৰ কথা আমি কৈ যাওঁ,
সেই দৃশ্যসমূহ আমি দেখুৱাই যাওঁ। কিন্তু গুৱাহাটী ক্লাবো কিন্তু একেই পৰিৱেশ, গুৱাহাটী ক্লাবতো একেই পৰিৱেশ দেখিবলৈ পোৱা যায়, চানমাৰীত যেনে পৰিৱেশ দেখিবলৈ পোৱা যায় তাতকৈ অতি ভয়াবহ পৰিৱেশ বুলি ক'লেও ভুল কোৱা নহ'ব এই গুৱাহাটী ক্লাবৰ বা আমবাৰীৰ এই স্থানত। নিশ্চয়কৈ অসীম, বিদায় লৈছোঁ এই মুহূৰ্তত, ধন্যবাদ। কিন্তু এই মুহূৰ্তত আমি সংযুক্ত হ'ম ভাস্কৰ শইকীয়াৰ সৈতে। ভাস্কৰ শইকীয়া আন এঠাইত আছে। ভাস্কৰ, মই বৰ্তমান উপস্থিত হৈছোঁ গীতানগৰ জুৰুত সংযোগী যিটো পথ, আৰু মই পথৰ পৰিৱেশ দেখুৱাব বিচাৰিছোঁ। এজাক বৰষুণতে এনেদৰে পানীৰে ভৰি পৰিছে আৰু কৃত্ৰিম বানপানীৰে ভৰি পৰিছে এয়া অঞ্চল মই দেখুৱাব বিচাৰিছোঁ। এনেদৰে কিন্তু যি গীতানগৰ জুৰুত সংযোগী পথ আছে, পথটো এনেদৰেই পানীৰে ভৰি পৰিছে, এজাক বৰষুণতে এনেদৰে পানীৰে ভৰি পৰা দেখিবলৈ পোৱা গৈছে। গুৱাহাটী মহানগৰীৰ যেন এই যি মহানগৰীৰ অনুভৱ, সেই যেন গাম্ভীৰ্য একেটা এজাক বৰষুণতে যেন হেৰাই গৈছে বা এজাক বৰষুণতে যে উটি গৈছে দেখিবলৈ পাইছে। আৰু গুৱাহাটী মহানগৰীৰ এয়া জুৰুডৰ পৰা যি গীতানগৰ সংযোগী পথ, গীতানগৰ সংযোগী পথৰ দৃশ্য, পথৰ দুয়োপাৰে যদি লক্ষ্য কৰে প্ৰায় একাঠো পানী ইয়াতে হোৱা পৰিলক্ষিত হৈছে। আৰু আনফালে যদি লক্ষ্য কৰে তেতিয়াহ'লে যিসমূহ বাহন আছে পথৰ দাঁতিত ৰৈ থকা যিসমূহ বাহন আছে, সেইসমূহ বাহনো কিন্তু চকাও ডুব গৈছে, তেওঁলোকৰ গাড়ীত পানী সোমা সোমা অৱস্থালৈকে পৰিণত হোৱা দেখিবলৈ পোৱা গৈছে। আপুনি যদি লক্ষ্য কৰে তেতিয়া দেখিবলৈ পাব এই পথটোৰ দুয়োকাষে এনেকুৱা ধৰণৰ পৰিস্থিতিয়ে বৰ্তমান ইয়াত বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে। এনেদৰেই যথেষ্ট পানী আৰু একাধিকতকৈ অধিক পানী ইয়াত হোৱা হৈছে। আৰু যিসমূহ বাহন আছে দুচকীয়াৰ পৰা চাৰিচকীয়া যিসমূহ বাহন আছে, সেই বাহনসমূহ কিন্তু চলাচলত যথেষ্ট অসুবিধা হৈছে। দুচকীয়া বাহনসমূহৰ কিছু কিছু বাহনৰ দেখা পোৱা গৈছে যে কিছু কিছু বাহনৰ তেওঁলোকৰ চলাচল বন্ধ হৈ পৰিছে, আৰু চাৰিচকীয়া বাহনসমূহ যিহেতু যোৱাত যথেষ্ট অসুবিধা হৈছে। আমি পৰিৱেশ দেখুৱাইছোঁ এনেদৰে যিসমূহ বাহন আছে বাহনসমূহ কাষেৰে পাৰ হৈ যোৱা দেখিবলৈ পোৱা গৈছে। আৰু কেৱল এয়া সচৰাচৰ পানী হৈ থকা স্থানসমূহ নহয়, যিসমূহ ঠাইত সাধাৰণতে এজাক বৰষুণত পানী নহয় সেইসমূহ স্থানতো আচলতে পানী কিমান হৈছে তাৰ পৰা অনুমান কৰক। যে সচৰাচৰ যিবোৰ ঠাইত যিবোৰ পথত পানী হয় তাত কেনেকুৱা অৱস্থা হ'ব, বহু সময়ত এইবোৰ যি স্কুল বাছ, কিয়নো স্কুল ছুটি হোৱাৰ সময় বহু স্কুল বাছত বহু শিক্ষাৰ্থী আছিলেই, তেতিয়া হয়তো ঘৰমুৱা শিক্ষাৰ্থীসকল এই স্কুল বাছসমূহ আঠ বাটত এনেকৈ আবদ্ধ হৈ পৰিবলগীয়া হৈছে, কাৰণটোৱে হৈছে পানী। অসীম দত্ত পুনৰ সংযুক্ত হৈছোঁ আপোনাৰ সৈতে। নিশ্চয় চাওক, ইখনৰ পিছত সিখন যি বাহনৰ মই পৰিৱেশ দেখুৱাইছিলোঁ, মোৰ সতীৰ্থগৰাকীয়ে দেখুৱাব, ইখনৰ পিছত সিখন যি বাহন সেই বাহন ইতিমধ্যে বুৰ গৈছে। আৰু আমি যদি অলপমান আগলৈ যাওঁ তেতিয়া দেখিবলৈ পাব চাৰিচকীয়া যিসমূহ বাহন সেই বাহনসমূহ বুৰ গৈছে, আৰু দুচকীয়া বাহনসমূহ পানীৰ যি ভৰ বা ইখনৰ পিছত সিখন বাহন যেতিয়া এইফালেদি পাৰ হৈ গৈছে, পাৰ হৈ যোৱাৰ সময়ত যি আচলতে ঢৌৰ সৃষ্টি হৈছে সেই ঢৌৰ ফলত কিন্তু বাহনসমূহ এনেদৰে পৰি ৰৈছে। এয়াই হৈছে গুৱাহাটী মহানগৰ পৰিৱেশ। আমি গুৱাহাটী মহানগৰ যিহেতু পৰিৱেশ দেখুৱাইছোঁ, আমি বিভিন্ন সময়ত কওঁ স্মাৰ্ট চিটিৰ কথা কওঁ, কিন্তু এই স্মাৰ্ট চিটিক কোনেও নিবিচাৰে, এই স্মাৰ্ট চিটি কোনেও আশা নকৰে। গতিকে এনে স্মাৰ্ট চিটি, চৰকাৰৰ যি স্মাৰ্ট চিটিৰ কথা, এনে স্মাৰ্ট চিটি কিন্তু কোনেও আশা নকৰে বা কোনেও নিবিচাৰে। বিভিন্ন লোক আছে, তেওঁলোকৰ সৈতেও মই কথা পাতিম, দাদা অকণমান কথা পাতিম। এক অভাৱনীয় পৰিৱেশ, হাতীগাঁও, অনিল নগৰ, নবীন নগৰ বুলি নহয়, গুৱাহাটী ক্লাবতো একেই পৰিৱেশ। এইটো নতুন নহয় গুৱাহাটীৰ কাৰণে, পুৰণাই হৈ গৈছে। মই যেতিয়া গুৱাহাটীত আহিছোঁ, অহাৰ পিছৰ পৰা আমি মই দেখা পাই আছোঁ। আৰু এইটো সমস্যাৰ সমাধান কেতিয়া হ'ব গড নোজ, এতিয়া আমি গুৱাহাটী ক্লাবৰ সন্মুখত কিন্তু এই যি পৰিৱেশ বহুতে জনা নাছিল, হয়তো আজি এই প্ৰতিবেদনৰ পিছত জানিব। মই এতিয়া নিজে ফটো উঠাব যাব লাগে, মই ফটো উঠাব পৰা নাই। মই এজন সংবাদকৰ্মী আৰু মই যেতিয়াৰ পৰা গুৱাহাটীত আহিছোঁ তেতিয়াৰ পৰা মই দেখাই পাই আছোঁ এইটো পৰিস্থিতি। আৰু কিনো ক'ব, কি ক'ব স্মাৰ্ট চিটিক লৈ, কি ক'ব স্মাৰ্ট চিটিটো, এইটো ৰাইজে দেখাই পাই আছে স্মাৰ্ট চিটি কাক কয়, এইটো দেখাই পোৱা গৈছে স্মাৰ্ট চিটিৰ নমুনা। আপুনি কি ক'ব দাদা, ইখনৰ পিছত সিখন বাহন বুৰ গৈছে, ইখনৰ পিছত সিখন বাহন গুচি গ'ল, কি কওঁ এতিয়া, হেলমেটটো গুচি গ'ল, বাইক পৰি গ'ল, কি কওঁ এতিয়া, বহুত বেয়া অৱস্থা। আৰু মুঠৰ পৰা পানীৰ মাজেৰে যিহেতু আগবাঢ়িব লাগে, সেই পানীত যথেষ্ট ঘটনা ঘটি আছে। আৰু এই পানী, এই পানীৰ ছবি, স্মাৰ্ট চিটিক সেই ছবিখন ভেঙুচালি কৰা এই কৃত্ৰিম বানপানীৰ ছবিবোৰে কিন্তু সঁচা খবৰ চিন্তিত ৰূপ এটা লয়। এজাক বৰষুণ আৰু তাৰপিছত কৃত্ৰিম বানপানী, আৰু কিমান বছৰলৈ এনেকৈ, সেইটোহে ডাঙৰ প্ৰশ্ন। সময়খিনিতে এটা বিৰতিৰ।